Hello friends, welcome to my YouTube channel Priya Blogs and Kitchen. Aha karu apna log hokolay bhale ase, moya bhale asu. Aji moya apna logor karone ki recipe loye asu. Khuguni, khuguni banar karone moya motor 100 gram man loisu, aru rasma 100 gram man loisu. Ekhini moya 5 ghonta man pani tiyai thoisu. Etiya moya ekhini cookerot di boil korim. Apna logor video to skip nokora koi shei loike sai thakibo. Kukuni kini moi boil hobo dilu, kukuni bonar karone moi yadeta medium size alu, horu horuke kati loisu, bilahi eta horu horuke kati loisu, tespat duta loisu, kesa zolokia ketama loisu, aru ada nohuru boti loisu, logote eta pias loisu, aru eta kukan zolokia loisu. Sao, motor aru rasma kini duniake boil hoi goise, etia moi kini bonam. Sao, kerahi gorom hoi goise. তেল খিনি আমার গরম হৈ গৈছে এতিয়া মই ইয়াত গোটা জিরা দিম পিয়াজ দিম লড়াই দিছো সান জলকিয়া দিম তেজপাত দিছো বিলাহি দিছো কাটি রাখা আলু কিনি দিম কেঁচা জলকীয়া কেইটা দিছো বটি রাখা আদা নহৰু কিনিও দিম নিমক দিম সৰু চামচ যদি দুই চামচ আপোনালোকে আপোনালোকৰ পৰিমাণ মতে দিব হালধি পাউডাৰ দিম দুই চামচ জিৰা পাউডাৰ দিম সৰু চামচ যদি এক চামচ আৰু অকণমান দিছো আপোনালোকে আপোনালোকৰ পৰিমাণ মতে দিব ভালকৈ লৰাই দিছো শুকান জলকীয়ার গুড়ি অলপ দিছো এতিয়া মই বইল কৰি ৰখা মটৰ আৰু ৰাজমা খিনি দি দিম এতিয়া বইল কৰি ৰখা মটৰ আৰু ৰাজমা খিনি হালকে ফ্রাই করে লম সব মটর আর রাজমা নিয়ে আমার ধুনিয়াকে ফ্রাই হয়ে গেছে এতিয়া মই ইয়াত পানী দি দিম ঘুগনিখিনিত পৰা উতল আহিছে এতিয়া মই অকণমান টাইম ঢাকি দিম ঘুগনিখিনি আমাৰ হৈ গৈছে এতিয়া মই নমাই লওঁ ফাইনেলি ঘুগুনিখিনি আমাৰ হৈ গ'ল আপোনালোকেও এনেকৈ ঘৰত বনাই ট্ৰাই কৰি চাব যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আগন্তুক নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে কমেণ্ট কৰিব আজিৰ কাৰণে বাই বাই